নমস্কাৰ। আজি আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম সাগৰ দেখিছা, কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা, দেখা নাই এতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম হলেৰি ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰ অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে, দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ধৌ, তোমাৰে স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত? বুজা নাই, অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত? দেখিছাতো ৰামধেনু, বাৰিষাৰ আকাশত ডাৱৰৰ পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত, দেখিছানে ৰঙৰ উৎসৱ? মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকী হিয়া ভগা মাত? ভাবিছানে এটিবাৰো পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সংবাদ? মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানা মাথো, তুমি মই তুমিতো নাজানা হাই। কিয় বাৰু, কিয় আমি গাঁঠো জয় পৰা মানতীৰে জয়ৰ গৌৰৱ মালা? মিৰৰ কাৰেং শুনানি সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি? হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ পখালো চৰণ কিয়? তুমি নুবুজিবা সখী, কিনো বেদনাত হস্তিত প্ৰতিষ্ঠা কৰা দেৱী, বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধ্যাত। সন্ধিয়া আহিছে নামি, থক হেৰা নেলাগে জ্বলাব চাকি। তুমি নয়নৰ সহজ প্ৰভাৰে আজি নাহিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ। ধন্যবাদ।